চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখুৱাব ওলাইছোঁ আপোনালোকে মাগুৰ মাছ পালন কৰিলে আপোনালোকে কেনেকুৱা দাম পাব, তাকে মই দেখুৱাব ওলাইছোঁ। মই এতিয়া বৰ্তমান উপস্থিত আছোঁ মৰিগাঁও মাছৰ হ'লচেল বজাৰত, গতিকে মই দেখুৱাব ওলাইছোঁ মাগুৰ মাছ কেনেকুৱা দাম যায় ইয়াত। আহকচোন ভিডিঅ'টো চাওক। 2 কেজি 3 পোৱা 1,860 টকা ন? 1,850 টকা। দেখিলে বন্ধুসকল মাগুৰ মাছ কেনেকুৱা দাম হয়। যিসকলে মাগুৰ মাছ পুহিম বুলি ভাবিছে তেখেতলোকে নিশ্চয় লাভান্বিত হ'ব পাৰিব। আৰু মাগুৰ মাছ এতিয়া সৰু মিডিয়াম চাইজৰ মাগুৰ কাৰণে আপোনাৰ 3 কেজি মাগুৰ মাছত আপোনাৰ 1,850 টকা হৈছে। যদি ডাঙৰ চাইজৰ মাগুৰ হয় তেনেহ'লে আৰু দাম পাব, আৰু 1,000 টকালৈকে কেজি যাবগৈ ভাল মাগুৰ মাছ হ'লে। গতিকে আপোনালোকে মাগুৰ মাছ পুহিলে নিশ্চয় লাভান্বিত হ'ব। আৰু এইখিনিকে জনালোঁ। যিসকলে মোৰ চেনেলৰ ভিডিঅ'বিলাক ভাল পায় তেখেতলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল একাউণ্টটো দবাই ৰাখিব, যাতে মই ভিডিঅ' দিলে তেখেতলোকে গম পায়। আৰু খেতি পথাৰৰ ভিডিঅ'বিলাকো বনোৱা হয় ইয়াত, গতিকে যিসকলে খেতি পথাৰৰ লগতো জড়িত তেখেতলোকেও 2-1 সমাধান পাব পাৰিব। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।